আজি আমি শৰণ অংকৰ বিষয়ে কিছু শিকিবলৈ ওলাইছোঁ তো হৰণ অংকৰ বিষয়ে জনাৰ আগতে আমি কেইটামান বস্তু জানি ল'ব লাগিব আমি ব্যৱহাৰ কৰা সংখ্যা প্ৰণালী যিটো দশমিক প্ৰণালী তাত জিৰ'ৰ পৰা জিৰ' ওৱান টু এনেকৈ নলৈকে এইবিলাকক অংক বুলি কওঁ আমি মুঠতে দহটা অংক থাকিব আমি এই অংকবোৰ লগা একো একোটা সংখ্যা পাওঁ ধৰা ওৱান ফৰ্টি ফাইভ এইটো এটা সংখ্যা য'ত য'ত এইটো একক স্থান বুলি কওঁ এইটো দহক আৰু এইটো শতক এনেকৈ নামবোৰ গৈ থাকে এতিয়া আমি হৰণ কৰিবৰ কাৰণে আমি হৰণ অংক কৰিবৰ কাৰণে আমি কেইটামান কথা জানি লোৱাটো দৰকাৰ ত' সেয়া হ'ল এক নম্বৰ দুইৰে কেতিয়া বিভাজ্য হয় দুইৰে হৰম কেতিয়া যায় এটা সংখ্যাত যদিহে সংখ্যাটো এনেকুৱা ধৰা এই একক স্থানটো টুৱেণ্টি টু টু থাকিলে দুই চাৰি ছয় শূন্য আঠ এনেকুৱা যিবিলাক যুগ্ম যুগ্ম যদি থাকে যুগ্ম অংক বিশিষ্ট হয় একক স্থানতো তেতিয়াহ'লে এই সংখ্যাটো দুইৰে বিভাজ্য হ'ব সৰঞ্জাব দুই নম্বৰতে আহোঁ তিনিৰে কেতিয়া বিভাজ্য হয় তিনিৰে বিভাজ্য হ'বলৈ হ'লে অংককেইটা ওৱান টু থ্ৰী ধৰা এইটো এটা সংখ্যা এশ ত্ৰিছ আমি অংককেইটাৰ যুগ ফল এক যোগ দুই যোগ তিনি কৰি দিলোঁ তেতিয়া তিনি চাৰি পাঁচ ছয় ছয় সংখ্যাটো আহিলে ছয়টোক তিনিৰে হৰণ কৰিব পাৰি গতিকে এই সংখ্যাটোকো তিনিৰে হৰণ যাব এয়া আছিল তিনিৰ কাৰণে নিয়ম তিনি নম্বৰত আহোঁ আমি চাৰি চাৰিৰে হৰণ যাবলৈ হ'লে সংখ্যাটোৰ শেষৰ দুটা অংক শূন্য শূন্য বা চাৰিৰে বিভাজ্য হ'ব লাগিব তেতিয়া সেইটো চাৰিৰে সৰঞ্জাব চাৰি নম্বৰত আহোঁ আমি পাছেৰে কেতিয়া সৰঞ্জায় সংখ্যাটোৰ একক স্থানত শূন্য বা পাঁচ থাকিলে শূন্য বা পাঁচ থাকিলে সেই সংখ্যাটো পাছেৰে সৰঞ্জায় যেনে ধৰা ফিফটি ওৱান টুৱেণ্টি ফাইভ এইবোৰ সংখ্যা পাছেৰে বিভাজ্য হ'ব সৰঞ্জাব ছয় নম্বৰ পইণ্টত আহোঁ ছয়ৰে কেতিয়া হৰণ যায় ছয়েৰে হৰণ যাবলৈ হ'লে বিভাজ্য হ'বলৈ হ'লে দুই আৰু তিনিৰে যদি বিভাজ্য হয় দুইৰে বিভাজ্য হ'বলৈ হ'লে যুগ্ম সংখ্যা থাকিব লাগে একক স্থানত তিনিৰে বিভাজ্য হ'বলৈ হ'লে যুগ ফলটো ছয় বা এনেকুৱা যিবিলাক তিনিৰে বিভাজ্য সংখ্যা সেইবোৰ ওলাব লাগে ত' তেতিয়া এইটো ছয়েৰে বিভাজ্য হ'ব সাত নম্বৰত আহো আমি সাত তেৰ এইটো কাৰণে মই ভিডিঅ' এটা বেলেগকৈ বনাই দিম গতিকে এই ভিডিঅ'বোৰ ছাবস্ক্ৰাইব কৰি থ'লে আমি এইবোৰ পাই যাম নটিফিকেশ্যন গতিকে সকলোকে অনুৰোধ জনাইছোঁ এইটো ছাবস্ক্ৰাইব কৰি থ'বলৈ আমি শৰণ অংক কিছুমান শিকিম আমি সদায় গুৰুপদ এইবিলাক দি নাথাকোঁ এতিয়া এতিয়া আহিছোঁ আমি আঠেৰে বিভাজ্য হ'বলৈ সাতটো মই এৰি থৈ গৈছোঁ পিছত আমি কৰিম তেৰটো পিছত মই দেখুৱাম এটা বেলেগ ভিডিঅ'ত তো আঠটো আঠেৰে বিভাজ্য হ'বলৈ হ'লে শেষৰ অংককেইটা শূন্য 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 তিনিটা শূন্য থাকিব লাগিব ধৰা ওৱান টু জিৰ' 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 এইটো আঠেৰে বিভাজ্য হ'ব এইটো সংখ্যা বা শেষৰ তিনিটা অংক যিয়ে নহওক ধৰা এইট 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 ফ'ৰ ফাইভ এইটো সংখ্যা এই তিনিটা এইটেৰে বিভাজ্য হয় আঠেৰে গতিকে এই সংখ্যাটো আঠেৰে বিভাজ্য হ'ব তাৰপিছত আহোঁ আঠ নম্বৰ নৰে বিভাজ্য হ'বলৈ হ'লে তিনিৰে যেনেকৈ যোগ ফলটো বিভাজ্য হ'ব লাগে ঠিক তেনেকৈ নৰে বিভাজ্য হ'বলৈ হ'লেও আমি ওৱান ফ'ৰ ফাইভ ছিক্স ছেভেন টু টু ল'লোঁ চাৰি পাঁচ ছয় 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 বাৰ বাৰ তেৰ চৈধ্য এনেকৈ যদি যোগ কৰি যাওঁ গোটেইখিনি যদি এইটো সংখ্যা নৰে বিভাজ্য ওলায় তেতিয়াহে এইটো সংখ্যা বিভাজ্য হ'ব নহ'লে নহয় ন নম্বৰ পইণ্টত আমি আহোঁ এঘাৰৰে বিভাজ্য দহটোতো আমি দহেৰে বিভাজ্য চাব পাৰোঁ আমি দহেৰে বিভাজ্য লাষ্টৰ শেষৰ অংকটো একক স্থানৰ অংকটো শূন্য থাকিব লাগিব তেতিয়া দহেৰে বিভাজ্য হ'ব দহ নম্বৰত আমি এঘাৰ এঘাৰৰে বিভাজ্য হ'বলৈ হ'লে আমি ইয়াত এটা নিয়ম ধৰি ল'লোঁ এটা সংখ্যা লৈছোঁ তেতিয়া বুজিবলৈ ভাল হ'ব নাইন ছেভেন নাইন ইয়াৰ একক স্থানৰ অংক দহ স্থানৰ অংক এনেকৈ আমি যুগ্ম আৰু অযুগ্ম স্থানৰ অংকবোৰ যোগ কৰি বিয়োগ কৰিব লাগে এতিয়া ইয়াত এইটো এক এক এইটো এক নম্বৰ এইটো তিনি নম্বৰ স্থান গতিকে ন যোগ ন সমান ওঠৰ হৈ গ'ল আৰু এইটো দুই নম্বৰ স্থান বিয়োগ সাত এনেকৈ যদি কৰোঁ তো এঘাৰ আহিলে এইটো হৰণ যায় তো গতিকে এই সংখ্যাটো হৰণ যাব ধৰা এশ একৈছ এতিয়া ইয়াত এক নম্বৰ স্থান এইটো তিনি নম্বৰ স্থান এক যোগ এক সমান দুই আহিলে আৰু দুই নম্বৰ স্থানত দুই আছে গতিকে বিয়োগ কৰিলো জিৰ' ওলালে জিৰ'টো এঘাৰ ব্যভাহ্য গতিকে এই সংখ্যাটো এঘাৰ বিভাজ্য হ'ব তইতো এঘাৰ ব্যভাৰ্যৰ কাৰণে নিয়ম এইকেইটাই আছিলে থুলমূলকৈ চমু নিয়ম আৰু পৰ্যায়ক্ৰমে আমি পিছত আৰু ভিডিঅ' এনেকুৱা দি থাকিম গতিকে ছাবস্ক্ৰাইব কৰি ল'লে সুবিধা হ'ব ধন্যবাদ